না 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 তেনেকুৱা নহয়। এই তুমি জিন্সৰ পেণ্ট পিন্ধি পেলাই মোৰ চুলটিটো ঘূৰি থাকে আৰু ছোৱালীয়ে ঘূৰি থাকে। নাই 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 মই মাৰা নাই মই মাৰা নাই মোৰ লগত দূৰত আছিল অকণমান দূৰতে আছে। সেইটো মারপিট হ'ব পাৰে নহ'ব পাৰে মই সেইটো মারপিটৰ সময়ত নাছিলো। এতিয়া কোনে দেখিছে কোনে কি কৰিছে সেইটো মই দেখা নাই। মই তেতিয়া মজুদত আছিলোঁ। যিটো অভিযোগ ছোৱালীয়ে দিছে সেইটো চব মিছা মিছাটো মই কিয় পুৰা মানুহ এনেকৈ কৰিম? মই আজি আছোঁ নেকি? মই চৰিত্ৰহীন মানুহ নেকি? এই ল'ৰাটো মই আমাক মোক চিনি পাইছোঁ। মই মানুহৰ পব্লিকৰ কাম কৰোঁ, মই মানুহৰ ভাল কাম কৰোঁ, বেয়া কাম কেতিয়াও নকৰোঁ। গোটেই মানুহ জানে বেয়া কাম কৰোঁ নকৰোঁ। এতিয়া আল্লাহে মোৰ ওপৰত কিয় গজব পেলালে এক আল্লাহ আল্লাহ পাকেই জানে। মই নকৰোঁ, এইবিলাক নকৰোঁ, নকৰা মোৰ কৰা হেৰি নাই। মোৰ ল'ৰাকেইটা ঘৰত নাই, হেডফোন বিচাৰিছে। আমি বজাৰে বজাৰে এইবিলাক বিক্ৰী কৰোঁ নহয়, সি বিচাৰিছে, আমি দিব পৰা নাই। মই কৈছোঁ দোকানৰ পৰা কিনি ল'বি, সেইটোতে খঙতে সি আহি পেলাই মোক জোতা দি কোবাব, মাৰিব, তোৰ ঘৰ নহয়। নাই, তাৰ বাপেকে মাৰিছে সেইদিনাই, সেইদিনাই মাৰিছে বাপেকে, চৰি আহিছে। গোটেই মানুহ দেখিছোঁ তোৰ ৰাস্তাৰ কাণতে, মই নমাজ পঢ়িবলৈ আহি আছোঁ উজু কৰি, মোৰ গালত খুব চৰি আহিছে। তথাপিতো মই কোনো গোচৰ দিয়া নাই, কাজিয়াও কৰা নাই, একো কৰা নাই। তাৰপিছত মোৰ ল'ৰাবিলাকে মানে সোমবাৰৰ ঘটনা আৰু শুকুৰবাৰে গম পাই পেলাই ল'ৰাবিলাকে সোধ পোছ কৰি সিহঁতৰ লগত লাগিল, লাগি পেলাই এতিয়া মোক ফচালে। মোক সোমবাৰ ফচাব লাগিছিল, মই যদি তেওঁৰ ছোৱালীক কিবা কৈছোঁ তেতিয়াহ'লে তেওঁ মোক সোমবাৰ ফচাব লাগিছিল। সোমবাৰৰ ঘটনা আছিল, থানালৈ আহিব লাগিছিল, মোৰ এৰেষ্ট কৰাব লাগিছিল। তেওঁ শুকুৰবাৰে সন্ধিয়া কাজিয়া হ'ল, সেইটো কাজিয়াত তেওঁ কিয় দিলে মোক? চাৰি পাঁচটা শৰ্মা আহিলে বলক, মই এতিয়া দেখা দিছোঁ কোন দুখৰত মাৰিছে মোক সোমবাৰ দিনা। তেতিয়াতো মোক মাৰিলে চাৰি পাঁচটা শৰ, এই সৰু ছোৱালী, একেবাৰে সৰু ছোৱালী, তাৰ বাপেক বিয়া নহওঁতে আমাৰ নগাঁও গৈছে, গৈ পেলাই ছোৱালী চাবলৈ আমাৰ লগত। ইমান সৰু ছোৱালী, তাক দেখি থাকোঁ সি কি কৰে নকৰে, মই মাত বোল নকৰোঁ, কোনো হেৰি নাই। মই হেডফোনটো তাক কিয় নিদিলোঁ? তেতিয়া হেডফোনটো কেনেকৈ দিম? ভিতৰতো পেটিৰ ভিতৰত আছে, মই উজু কৰি নামাজ পঢ়িব যাওঁ, মই মানে বুঢ়া মানুহটো খুলি মেলিব নোৱাৰোঁ নহয়, মইতো খোলা মেলা নকৰোঁ নহয়। সেইকাৰণে সি মোৰ জোতা দি মাৰিম, হেৰি মাৰিম, তোৰ ঘৰ নেকি, তই পথাৰত ঘৰ বনাইছ, তই যাবি, এইখিনি কৈ আহি লৈ গালি গেলাচ কৰি তাৰপিছত আহি লৈ বাপেকক কৈছে, মাকক কৈছে, বাপেক আহিছে, মাক আহিছে, সেই ৰাস্তাটোৰ সন্মুখত, ট্ৰেন্সফৰ্মাৰৰ সন্মুখত ধৰি চাৰি পাঁচটা মোক চৰ মাৰিছে চব মানুহৰ আগত। মই পেচাব কৰি দিছোঁ মছজিদত, মই এতিয়া কিয় ক'ব পাৰিম? মই মৰি যাম। মই পেচাব কৰি দি পেলাই আকৌ গুটি গৈ পেলাই মই কাপোৰ কানি খুলি গৈছোঁ, আকৌ গৈ পেলাই চিঞৰ বাকৰ কৰি পেলাই তাৰ বাপেকে হেৰি কৰি পেলাই তাই বুঢ়া মানুহ বুলি এৰি দিলোঁ, হা, মাৰি পেলাই তাৰপিছত গুচি গ'লোঁ। গুচি যোৱাৰ পাছত আমাৰ বোৱাৰীকেইটা ক'লে তহঁতে কিয় একো নকলি? বোৱাৰীকেইটা কৈছে, আৰে তোমাৰ ছোৱালীয়ে তো এই বুঢ়াটোক মানে হেৰি জোতা দি মাৰিম বুলি কৈছে, হেৰি কৰিছে, এনেকৈ হেৰি কৰিছে। নাই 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 নাই, আমাৰ ভাষা বুজি পায়, অসমীয়াটো কওঁ, সি অসমীয়া কয়, মই অসমীয়াত কৈছোঁ, বুজি পায়তো, একো নাই। নাই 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 নাই, মই তেনেকৈ বেয়া নাই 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 নাই, মই কাকো নাই, বাপেকো কোৱা নাই, মই মাৰ খায়ো গালি গাজ কৰা নাই, মই থানাটো অহা নাই, কোনো মানুহকো কোৱা নাই। তাৰপাছত এইকেইদিন আছিল, মই বোলো ল'ৰাবিলাকক বুজাই দিম, যদি গম পায় যে নাই এইবিলাক কাজিয়া পেচাল নকৰিবি, বাপেকক মাৰিছেতো, সিহঁতৰ লগত কিবা এটা হৈছে শুকুৰবাৰ সন্ধিয়া, যেতিয়া সোমবাৰ গ'ল তেতিয়া সোমবাৰে মোক কিয় মানে মানে মই যদি হেৰি কৰিছোঁ আজি যদি এইটো কৰিবলগীয়া হৈছে, তো সোমবাৰে মোক মাতি পেলাই নাই নাই মাৰিছে, তথাপিতো মই একো কোৱা নাই, তথাপি মই মামা বুলি কওঁ, মামা বুলি কৈছোঁ, মামা শুনি লওক কথাটো, শুনি লওক, শুনা নাই, চৰি আহিছে, চৰি আহিছে, কৰি পেলাই নমাজ কৰিবলৈ আহিছে, চহৰ হেৰিয়াত মই পেচাব কৰিছোঁ কাপোৰ, গম পাইছোঁ, আকৌ ঘৰত গৈ পেলাই কাপোৰ বদলাই মই গা ধুই আকৌ নমাজটোতো কৰিবলৈ মই নমাজ কৰিছোঁ। মই নমাজ ইমান কিয়, মই থানাততো কালি আছিলোঁ, তিনিবাৰ মই থানাতে নমাজ কৰিছোঁ, মইতো নমাজ কৰিছোঁ, মই নাযাওঁ।